এই হেমন্ত কাকতিয়ে যাৰ পৰা অতি সযতনে নিজৰ আত্মাক আঁতৰাই ৰাখিছিল ই আজি এসপ্তাহতে সি ডুব গ'ল। ফাইলটো সেইটো দেখোন আপোনাৰ হাততে আছিলে। কিয়? বাছত মই তোমাৰ হাতত দিছিলো নহয়। অ, তাৰপাছত মই আপোনাক আকৌ ঘূৰাই দিছিলো নহয়। ঘূৰাই দিছিলা? অ। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।